নমস্কার, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালো। আশা কৰো মোৰ সকলো ফ্ৰেণ্ড ভালে আছো, ময়ো ভালে আছো। কালি কিন্তু আৰু দুটা কাপোৰ আনিছিলো, সেইকেইটা মানে দেখুৱা হোৱা নাছিল, আজি দেখাই দিওঁ ৰ'ব। বাইদেউ আৰু ভিনদেউৰ মানে কাপোৰ কিনোতে কিনোতে আধা মানে ছাইড কৰি থওঁতে ক'ত থলো, পিছত মানে ভিডিঅ'টো এড কৰি দিলোঁ, মানে আধা কাপোৰ দেখুৱাই হোৱা নাছিল। আৰু এখন শাৰী আনিছোঁ এমাজনৰ পৰা, আপোনালোকে কেনেকুৱা লাগিছে, ভাল লাগিছেনে? বেছি দাম নহয়, আপোনালোকক মই লিংকটো দি দিম। আৰু এনেকুৱা এটা ব্লাউজ আছিল বাবে মই পিন্ধি ল'লোঁ, আজিয়ে আহি পাইছিল কিন্তু ডেলিভাৰী, আজিয়ে পিন্ধি ল'লোঁ। ফলচ চলচ লগোৱা হোৱা নাই, পিকো কৰা হোৱা নাই। এয়া দেখাই দিওঁ ৰ'ব, অলপ বেক কেমেৰাৰে কেনেকুৱা লাগিছে ক'ব। এইখন শাৰীৰ দামটো কিন্তু বেছি নহয়, খুব কম ৰেঞ্জতে। কেনেকুৱা লাগিছে? দুটা কালাৰে আছে, এইটো ৰাণী কালাৰ আৰু এইটো কি কালাৰ বুলি কয়, মাষ্টাৰ্ড য়েল্লো। মাষ্টাৰ্ড য়েল্লো কালাৰ দুটা কিন্তু খুব ধুনীয়া। আৰু দেখাৰ লগে লগে এমাজনতে ল'লোঁ, মানে মোৰ ভাল লাগিল, অলপ ভাল লাগিল আৰু। আৰু ব্লাউজটোও আছিল সেইবাবে, আৰু এইটো আচল একদম চিম্পুল, আচলটো কেনেকুৱা লাগিছে, ভাল লাগিছেনে? একদম আচলটোও চিম্পুল। মই আহি মানে পিকো কৰিম আৰু ফলচটো লগাম, মানে দেখি আৰু ৰ'ব নালোঁ, সেইকাৰণে পিন্ধি ল'লোঁ। ভাল লাগিছেনে শাৰীখন? কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত ক'ব। কিন্তু মোৰ মানে নতুন নতুন বস্তু আৰু আনি আছোঁ, যাতে আৰু অলপ চলপ পিন্ধি আছোঁ আৰু আগৰ পৰা। এইযোৰ হৈছে চাদৰ মেখেলা, আপোনালোকৰ কেনেকুৱা লাগিছে কালাৰটো? কিন্তু মোৰ খুব ভাল লাগিছে, এয়া ফুলবোৰো খুব ধুনীয়া, আপোনালোকে ক'ব। এইখন হ'ল মেখেলা আৰু এইখন হ'ল এয়া চাদৰ, আৰু এইটো হ'ল ভিনদেউৰ এয়া চাৰ্ট। ভাল লাগিছেনে কাপোৰখিনি? চাদৰ মেখেলাযোৰ আৰু চাৰ্টটো কেনেকুৱা লাগিছে ক'ব। এইযোৰ বাইদেউৰ চাদৰ মেখেলা আৰু এইটো ভিনদেউৰ চাৰ্ট। এতিয়া যাম আমি বাইহেতা চাৰিআলিত, মাইনা বাবু আৰু ময়ে যাম। আৰু ইমান ৰ'দ দিছে, আমি কিন্তু অলপ দেৰিকৈ ওলাইছোঁ। এতিয়া কিন্তু পাঁচটা বাজে না, চাৰিটা বাজে, চাৰে চাৰিটামান হ'ল। মানে ইমান ৰ'দ, ৰ'দটো মানে যোৱাৰ পিছত যাম বুলি ভাবিছোঁ, তথাপি ৰ'দ যোৱাই নাই। ব'লক ৰাস্তাত অলপ ভিউ দেখুৱাম আৰু কেনেকুৱা ৰাস্তা। ৰাস্তাবোৰ কিন্তু খুব ধুনীয়া হৈছে, আগতকৈ খুব ভাল হৈছে। বাহিৰত কিমান ৰ'দ, এতিয়া চাৰে চাৰিটা বাজিল, এতিয়া আমি ওলাইছোঁ যাব কাৰণে, ইমান ৰ'দ। ভাবিছিলোঁ অলপ ৰ'দটো কম হওক বুলি বহি আছোঁ, কিন্তু ইমান ৰ'দ, তথাপি যাব লাগিব। কাৰণ কিয়, ৰাস্তাত যদি আকৌ ভিৰ লাগে তেতিয়াহ'লে আৰু আহি পাওঁতে পাওঁতে ৰেট হৈ যাম। ব'লক এতিয়া যাওঁ আৰু বস্তুখিনি লৈ লৈছোঁ। আৰু ইমান গৰম, মানে অসম্ভৱ গৰম দিছে। বাইদেউহঁতৰ ঘৰৰ পৰা আহিলোঁ, খোৱালোঁ, তাতে কৰিলোঁ ঘুগনি আৰু লুচি খালোঁ। মাইনা বাবু এতিয়া খাবিনে কিবা? মাইনা বাবু এতিয়া একো নাখায়, একাপ একাপ চাহ খাম। আমি চাহ খাই শুম আৰু। আৰু ভাবিছোঁ ভিডিঅ' মানে কি ভিডিঅ' চাক নকৰোঁ, মানে মেহেন্দি গুলি মাৰিম, কালি লগাম। এই দুদিন কিন্তু বহুত কষ্ট হ'ল, মানে আজি দিয়া থোৱা গোটেইখিনি হৈ গ'ল আৰু। যাক যাক দিব লগা আছিল দিলোঁ, আমাকো যোনে যোনে দিব লগা আছিল দিলে, মানে আজি দিয়া থোৱা কৰিব আজি শেষ আৰু। আৰু এয়া ল'ৰা ছোৱালীতে কিবা এটা পাৰ্চেল আহিছে, তাকে এয়া চাই আছে। পাপাকৰ পাৰ্চেল না, পাপাৰ পাৰ্চেল, পাপাকৰ পাৰ্চেল এটা আহিছে, তাকে চাই আছে। মাইনাৰ কিন্তু চইচটো ভাল, পাপাকৰ কাৰণে যিকোনো কাপোৰ মানে মানে আজিকালিতো অনলাইনতে বেছিভাগ শ্বপিং কৰে, তাই অনলাইনতে এটা চাৰ্ট আৰু এটা টি চাৰ্ট এটা আনিব দিছে। কালাৰ দুটাও ভাল, হোৱাইটতে দিছে। আৰু মোৰ কিন্তু বস্তু প্ৰডাক্ট দুটা ভালেই লাগিছে, আপোনালোকৰ লগত পিছত মানে দেখুৱাম আৰু। এতিয়া নেদেখুৱাওঁ, মই এতিয়া আহি পাইছোঁ, এতিয়া ভৰি হাতখিনি ধুই লওঁ, ধুই হেনাটো গুলিম, তেতিয়া আকৌ শ্বেয়াৰ কৰিম হেনা কেনেকুৱাকৈ মই গুলোঁ। এতিয়া কিন্তু ৰাতি 12:10, চবেই শুলে, মই আৰু মাইনা আছোঁ। এতিয়া ভাবিছোঁ হেনাখিনি গুলি থৈ দিওঁ, কাৰণ কিয় যদি আজিয়ে নগ'লোঁ তেতিয়া আৰু মানে দুৰ্গা পূজাৰ আগলৈ লগোৱাই নহ'ব। মাইনাই এতিয়া চাহপাত মানে চাহ বহাই দিছে আৰু, লাল চাহ। কি কি দিবা আজি? টি লিভছ আৰু ব্ৰিউট টি লিভছ। ব্ৰিউট টি লিভছ তাৰমানে লাল চাহ, লাল চাওঁ। এইবিলাক শব্দ যে ইউজ কৰে মই বুজিয়ে নাপাওঁ কি কি কয়। আৰু সিহঁতৰ ফাই ফাই ইংলিছ, মই হৈছে সাধাৰণ ইংলিছ, সেইবাবে মই কিছুমান নাজানো সিহঁতে কি কয়। এতিয়া পানীখিনি বহাই দিছোঁ, ৰ'ব গোটেইখিনি দেখাই দিওঁ বেক কেমেৰাৰে। ইয়াত মই 3 চামুচ চাহপাত দি ভালদৰে বইল কৰি ল'ম, মানে লাল চাহখিনি খাৰা কৰি ল'ম। ইয়াত লৈছোঁ এটা বাতি, বাতিটোত দিলোঁৱে হেনা, এয়া মই কিন্তু চেনাযোৰ হেনাটোৱে লওঁ। আৰু এইটো কালাৰটো কিন্তু খুব ধুনীয়া হয়, এয়া গোটেই হেনাৰ পেকেটটো দি দিছোঁ। ইয়াত লৈছোঁ এটা কণী, কণীটোৰে হোৱাইটখিনি দিম বাবে এনেকুৱাকৈ ফুটা কৰি লৈছোঁ আগত।
যাতে আর মানে ইয়ালোখিনি নপরে এনেকুৱাকে সৰুকে এটা ফুটা কৰি লৈছে। ফুটাটো হৈ গ'ল, তেতিয়া আৰু ইয়েল্লোখিনি নপৰে, সৰুকে ফুটা কৰি ল'লে এয়া এইটো ফুটা হৈ গ'ল। ইয়াতে দিওঁ পাইটখিনি আৰু অলপ কিজানি ফুটা কৰিব লাগে। এয়া গোটেইখিনি হোৱাইট এনেকুৱাকে পৰি গৈছে। ইয়েল্লোখিনি নিদিওঁ, এইখিনি কিন্তু ফ্ৰিজত থৈ দিলে আৰু অহাকালি ব্ৰেকফাষ্টত কাম হৈ যাব। কিন্তু এতিয়া আমাৰ ঘৰত কণী চণী কোনো খোৱা নাই, সেইবাবে নথওঁ, এইখিনি পেলাই এৰি দিম। এই গোটেইখিনি হোৱাইট উলিয়াই ল'লোঁ, এটা খালি ইয়েল্লোটো থাকি গ'ল। এয়া মোৰ চাহখিনি ভালদৰে বইল হৈ গ'ল। মই কিন্তু 5 মিনিটমান বইল কৰি লৈছোঁ যাতে চাহপাতৰ কালাৰখিনি মোৰ পানীত ভালদৰে আহে, আৰু চুলিত মানে বেছি কাঢ়া হ'লে চাহপাতখিনি তেতিয়া কালাৰটো কিন্তু খুব ধুনীয়া হয়। পানীখিনি আগতে অলপমান মিক্স কৰি লৈছোঁ, লোৱাৰ পিছত এতিয়া ইয়াত চাহপাত দিম, মানে পানীখিনি দিম লাল চাহখিনি। দিয়া অলপ অলপকৈ দি যোৱা, এয়া গোটেইখিনি দিছোঁ। ইয়াত কিন্তু মই আন্দাজ কৰিয়ে দিছোঁ পানী, আৰু এনেকুৱাকৈ দিলে কিন্তু খুব ধুনীয়া কালাৰ হয়। আৰু আপোনালোকে বিটো দিব পাৰে, মই আজি বিটৰ সলনি মানে কণী দিলোঁ আৰু। সদায় বিট দিয়াতে মানে ভাবিছোঁ যে কণী দি ট্ৰাই কৰোঁ, কণী দি মানে কৰিলেও কিন্তু খুব ভাল হয় চুলি কৈছে, আৰু সৰা বন্ধ হয় কণীটোৰ মেইন, সেইবাবে আজি দিছোঁ। এয়া মই গোটেইখিনি মিক্স কৰি লৈছোঁ, এনেকুৱাকৈ মিক্স কৰিছোঁ তেতিয়া আৰু যাতে চুলিত দিওঁতে মানে বৈ নাযায়, অলপ গোটা অলপ পাতল মানে মিডিয়াম চাইজত, আৰু গোটাও কৰা নাই পাতলো কৰা নাই। এয়া আৰু কণী দিয়াৰ বাবে কিন্তু খুব ভাল আৰু। আজি এটা নতুন মই ভাবিলোঁ নাই নতুন এটা ট্ৰাই কৰোঁ, সদায় একে বস্তু কৰোঁতে কৰোঁতে অলপ বেলেগ অলপ ট্ৰাই কৰিলে ভালো হয় চুলি কৈছে। মোৰ এনেই অলপ ফুলি আছে চুলি, এতিয়া আগতে সৰা নাছিলে, এতিয়া কিন্তু সৰা আৰম্ভ হৈছে, কিয় নাজানো আৰু। এয়া গোটেইখিনি মিক্স কৰি এনেকুৱাকৈ থৈ দিওঁ। এতিয়া কিন্তু ৰাতিৰ 12টা যাতে মই ৰাতিপুৱা জলদি উঠি জলদি লগাম, জলদি উঠি লগোৱা নহয় কাৰণ কিয় হাজবেণ্ডৰ নাস্তা চাস্তা দি যোৱাৰ মানে খাই লৈ যোৱাৰ পিছতে লগাম মই, কাৰণ তেতিয়া মানে ৰিলেক্স আৰু মানে চলি যদি ঘৰৰ মানে কামে কামে যায় তেতিয়া আৰু মোৰ মানে এইবোৰ কাম কৰাত ইজি হয়। এয়া কালাৰটো দেখিছে কি ধুনীয়া হয়, অলপ লাৰোৱাৰ লগে লগে কালাৰটো কিন্তু খুব ধুনীয়া হয়। এয়া আৰু চুলিটো কিন্তু কালাৰ খুব ধুনীয়া হয়। এয়া মই এতিয়া থাকনখন বন্ধ কৰি দিছোঁ, বন্ধ কৰি মই ৰাতিপুৱা দেখুৱাম। এতিয়া কিন্তু 4:30 বাজিল, ইমান সময় আমি এইবোৰ কামেই কৰি থৈছোঁ, আৰু আপোনালোকৰ কিছুমান ৰিপ্লাই কৰিব আছিল মেছেজ সেইবোৰো কৰি ল'লোঁ। ৰাতি মানে যিমানে হয় কাম কিন্তু সিমানে আৰু থাকিয়ে যায় মোৰ, আৰু এতিয়া যেতিয়াৰ পৰা মানে ইউটিউব চেনেল আছে মোৰ তেতিয়াৰ পৰা মানে মোৰ 5 মিনিটৰ যেন সময় নাই তেনেকুৱা হৈছে। এতিয়া শুওঁ, অহাকালি আৰু লগ পাম। কিন্তু ৰাতিপুৱাৰ সময় চবকে নাস্তা দিয়া হৈ গ'ল, চবে কামে কামে গুচি গ'ল, হাজবেণ্ডকো লগাই দিলোঁ এহেনা হেনা কালাৰটো ইমান ধুনীয়াছে। মই এতিয়া লগাম, ঘৰৰ কাম হৈ গ'ল, কাপোৰ ধোৱা হৈ গ'ল মোৰ, এতিয়া হেনা লগাম। আৰু কালাৰটো কিন্তু খুব ধুনীয়া হৈছে, দেখিছে হাততে ইমান ধুনীয়া কালাৰ লাগিছে মোৰ। মানে কি আৰু হেনাৰ মানে এনেকুৱা কালাৰ হ'লে মানে চুলিত খুব ভাল লাগে। বোলো এতিয়া বাথৰুমতে লগাওঁ, কাৰণ কিয় আজি ৰন্ধা বঢ়া বেছি নাই, দালি ভাতেই বনাম আৰু পতল ততল ভাজিম, আজি বেছি নবনাওঁ। আৰু দুৰ্গা পূজা অহাৰ কেইদিন মানে এইটো সময়ত মানে মানে কিটচেনত সোমাব মনে নাযায় মোৰ। ৰাতিপুৱা মই দালি ভাতখিনি বহাই থৈ দিছোঁ, কিন্তু ভাবিছোঁ পিছত মানে গা পা ধুই উঠি খালি পতলখিনি ভাজিম, আৰু হেনাৰ লগোৱাৰ পিছত গৰম কিন্তু খুব বেছি লাগে, সেইবাবে যিকোনো কামেই মই মানে আগধৰিয়ে কৰি থৈ দিওঁ। আৰু মই ফেচত কিন্তু অলপ ফেচলিন লগাই লৈছোঁ, মুচি লৈছোঁ অলপ ফেচলিনেৰে, যদি আৰু স্কিনত লাগে পলাইতে বাথৰুমত। মই ইয়াৰ চুলিখিনি ভালদৰে আঁচুৰি লৈছোঁ। আপোনালোকে যদি ভাবে গ্ল'ভছ মানে হাতত যদি কালাৰ লাগিব নিদিয়ে আৰু তেতিয়াহ'লে গ্ল'ভছ লগাব। মই কিন্তু হাতত অলপ কালাৰ লগালে মানে মেহেন্দিৰ কালাৰ লগালে ভাল পাওঁ, সেইবাবে গ্ল'ভছটো বিনাকৈয়ে লগাওঁ। আৰু চুলিখিনি আঁচুৰাৰ পিছত এয়া দেখিছেনে ইমানখিনি মোৰ চুলি সৰি গৈছে, তথাপি হেনা লগোৱাৰ পিছত কিন্তু মানে গজে আৰু চুলি, সেইবাবে মই হেনাটো লগাওঁ। আৰু চেনাজৰ হেনাটো মানে মোৰ বাবে বেষ্ট বুলি মই ভাবোঁ। এতিয়া মই হেনা লগাওঁ, তাৰিকে লগাওঁ, আৰু হাতেৰে লগালে মোৰ মানে জলদি হয়। এনেকুৱাকৈ লগাইছোঁ, লগাই এনেকুৱাকৈ আগতে মাজৰ মাংসাত মাজৰখিনি লগাওঁ, তাৰপিছত এনেকুৱাকৈ ঘূৰাই ঘূৰাই আৰু চুলি দীঘল হ'লে অলপ মানে হেনা বেছি লাগে। আৰু কোনোবাই লগাই দিলে কিন্তু খুব ভাল হয়, কোনো নাই নহয় এতিয়া, সেইবাবে মই নিজে এনেকুৱাকৈ আইনা চাইছে লগাওঁ। Thank you.
আৰু আপোনালোকক দেখুৱাম আৰু পিছত কেনেকুৱা কালাৰ হয় খুব ধুনীয়া কালাৰ কিন্তু চেনাজৰ গোন্ধটো ভাল কালাৰটো খুব ভাল লাগে আৰু হাততো দেখিছেন ইমান দুখন হাততে অলপমানতে মানে গোটেই ধুনীয়াকৈ মানে কালাৰটো উঠে এতিয়া থওঁ ধোৱাৰ পিছত আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা হয় কালাৰ এয়া মই চুলিখিনি ধুই আহিলোঁ আৰু কণী দিয়াৰ পিছত কিন্তু চুলিখিনি স্মুথ ধুইছে বহুত এয়া আৰু কালাৰটো কিন্তু খুব ধুনীয়া হৈছে দেখিছেনে এয়া মই পোহৰত দেখাই দিছে খুব ধুনীয়া হৈছে কালাৰটো আৰু মই কিন্তু হেনাতে না এনেকুৱাকৈ ঘৰত লগাওঁ আৰু ঘৰত লগালে ভাবোঁ মই মানে আৰু মোৰ চুলিখিনি যেন নষ্ট নহয় বাহিৰত কিন্তু কিবা যদি চুলিৰ বাবে কৰোঁ মই ভাবোঁ মোৰ চুলি নষ্ট হৈ যাব এনেই মোৰ চুলি বহুত সৰে এয়া আৰু লম্বা চুলি নহয় একদম মানে কালাৰটো কিন্তু খুব ধুনীয়া হৈছে আৰু ৰ'দত কিন্তু বেছি ভালদৰে গম পোৱা যায় এতিয়া লাইটৰ পোহৰত সিমানতে গম পোৱা নাযায় তথাপি কিন্তু কালাৰটো কিন্তু খুব ধুনীয়া হৈছে আপোনালোকে বাৰু গম পাইছে নে নাই মোৰ কিন্তু কালাৰটো খুব ধুনীয়া হৈছে আৰু এইটো কালাৰে মোৰ মানে খুব ভাল লাগে মানে অলপ ব্ৰাউনিছ টাইপত কালাৰটো খুব ভাল লাগে আৰু চেনাজৰ হেনাৰ মানে গোন্ধটো ইমান ধুনীয়া আৰু মানে কালাৰটো কিন্তু খুব ধুনীয়া হয় এয়া ধুই মই মানে আধা ঘণ্টামান হৈ গ'ল কিন্তু ধোৱা তাৰপিছত মই ভাবিছোঁ নাই একেবাৰে আপোনালোকৰ পিছতে দেখুৱাম অলপ শুকোৱাৰ পিছত নুশুকোৱালৈ কিন্তু চুলিখিনি গম নাপায় যে কি কালাৰ হৈছে কি কালাৰ হোৱা নাই মই মানে নাইকাৰ পৰা এটা কুৰ্তা আনিছিলোঁ কুৰ্তাটো ৰেডতে আছিল মই ভাবিছোঁ পিছত ভিতৰত কিবা দিব লাগিব নেকি একদম কিন্তু পাতল যেন লাগে কিন্তু নালাগে এতিয়া মাইনাই চাইছোঁ নালাগে নহয় নালাগে আৰু আপোনালোকক দেখাইছোঁ ৰ'ব নাইকাৰ কুৰ্তাটো খুব ধুনীয়া কুৰ্তাটো ৰেডতে লৈছোঁ আৰু জোতা কালি মই চিটি চেণ্টাৰৰ পৰা লৈ আহিছোঁ ৰ'ব দেখাওঁ আৰু মই লিংকটোও দি দিম আপোনালোকে যদি কিনিব বিচাৰে কিনিব পাৰে আৰু মই কিন্তু ডিস্কাউণ্টতে পাইছোঁ এইটো ৰেটটো ৰ'ব দেখাওঁ ৰ'ব বেক কেমেৰাৰে পৰা এইটোৱে কুৰ্তাটো নাইকাৰ পৰা অনা কালাৰটো কিন্তু খুব ধুনীয়া মই কিন্তু অলপ ৰেডতে বেছি ভাল পাওঁ ৰেডতে আনিছোঁ মই লিংকটোও দি দিম আৰু এম আৰ পিটো কিন্তু লিখা আছে যিমান আছে তাৰে কিন্তু আধাৰো আধা আৰু নাইকাত এতিয়া কিন্তু চেল চলি আছে নহয় চেলতে অনা এইটো কুৰ্তা আপোনালোকে কেনেকুৱা লাগিছে ক'ব আৰু দুটা আনিছোঁ দুটা সেই দুটা মই মাৰ্কেটৰ পৰা লৈছোঁ দেখাইছোঁ ৰ'ব সেই দুটাও এইটো কুৰ্তা লৈছোঁ মই চিটি চেণ্টাৰৰ পৰা ক্ৰীম কালাৰত আৰু ডিজাইনটো ভাল লাগিল সেইবাবে লৈছোঁ অলপ ডিছকাউণ্ট পাইছোঁ কিন্তু সিমান ডিছকাউণ্টো নহয় নাইকাত কিন্তু বহুত ডিছকাউণ্ট দোকানৰ বাবে সিমান এটা ডিছকাউণ্ট পোৱা নাই যিখিনি এম আৰ পি লিখা আছে তাতকৈ মানে অলপমান একো এয়া কেনেকুৱা লাগিছে এইটো কুৰ্তাও ক'ব এইটো এইটো এটা কুৰ্তা এইটো লেভেণ্ডাৰ বুলি কয় কালাৰটো মই ইমান কালাৰৰ বিষয়ে নাজানো বাচ মই ৰেড টেডে বেছি বুজি পাওঁ মানে আজিকালি ল'ৰা ছোৱালী মানে জানে আৰু সিহঁতে মানে কালাৰ চালাৰবোৰ বেছিকৈ মোৰ মানে ৰেড মেৰুন এইবোৰতে বেছি ভাল লাগে এইটো এয়া কালাৰ আপোনালোকে কেনেকুৱা লাগিছে কুৰ্তাটো ক'ব এইটো কিন্তু মলৰ পৰা লোৱা আৰু দামটো সিমান নহয় তথাপি ডিছকাউণ্টতে আছিল এই তিনিটা